সকলোকেই নমস্কাৰ জনালোঁ আৰু আমাৰ চেনেলটোতো স্বাগতম জনাইছোঁ আজিৰ পাত ধনৰ ব্যৱহাৰ লেখক সত্যনা বৰা পাতটিৰ কিছু গুৰুত্বপূৰ্ণ প্ৰশ্নটো আজি আলোচনা কৰিম তেনেহ'লে ভিডিঅ'টি আগবাঢ়োঁ ভিডিঅ'টি আগবঢ়োৱাৰ আগতে সকলোকে এটা বিনম্ৰ অনুৰোধ মোৰ চেনেলটোৰ এনেধৰণৰ ভিডিঅ'সমূহ পাবলৈ অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অনলাইন দেৰিলৈ শ্বেয়াৰ কৰিব প্ৰথম প্ৰশ্নটি সত্যনাথ বৰাদেৱৰ প্ৰথম প্ৰকাশিত গ্ৰন্থখন কি উত্তৰটো গীতাৱলী দ্বিতীয় প্ৰশ্নটি হৈছে সত্যনা বৰাদেৱৰ একমাত্ৰ ব্যাকৰণ পুথিখনৰ নাম কি উত্তৰটো বহল ব্যাকৰণ তৃতীয় প্ৰশ্ন তেখেতে কোনখন আঁচনি সম্পাদনা কৰিছিল উত্তৰটো হৈছে জোনাকী কগতখনৰ চতুৰ্থ প্ৰশ্নটি হৈছে ধনৰ ব্যৱহাৰ শীৰ্ষক প্ৰাপ্তি সত্যনা বৰাদেৱৰ কোনখন পুথিৰ পৰা লোৱা হৈছে উত্তৰটো হৈছে সাৰথী পঞ্চম প্ৰশ্নটি সত্যনাথ বৰাদেৱৰ একমাত্ৰ অসমীয়া সাহিত্য বিজ্ঞান বিষয়ক প্ৰথম গ্ৰন্থখনৰ নাম কি উত্তৰটো হৈছে আকাশ ৰহস্য ষষ্ঠ প্ৰশ্ন সত্যনাথ বৰাদেৱৰ অসমীয়া সাহিত্য কি বুলি অভিহিত কৰা হয় উত্তৰটো হৈছে বেকন ধন্যবাদ পুনৰ লগ পাম এনেধৰণৰ এটা ভিডিঅ' লৈ এনেধৰণৰ ভিডিঅ'সমূহ পাবলৈ পুনৰ ক অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অনাই দিলেও শ্বেয়াৰ কৰিব ধন্যবাদ